সব স্টোরিজতে সংগ্ৰাম থাকে, সব স্টোরিজতে ষ্ট্ৰাগল থাকে। যদি আপোনাৰ জীৱনত বৰ্তমান এটা ষ্ট্ৰাগল ফেচ চলি আছে ন, তেতিয়াহ'লে এই ফেজটো পাৰ হৈ যাব। মাথো লাগিব আপোনাক ধৈৰ্য, নিজৰ ওপৰত বিশ্বাস। সকলোৰে জীৱনত ষ্ট্ৰাগল আহে, সকলোৰে জীৱনত ষ্ট্ৰাগল আহে, কিন্তু নিজৰ ষ্ট্ৰাগলটো আনৰ লগত কম্পেয়াৰ নকৰিব, দেট ইজ নট কাৰেক্ট। আৰু যি সংগ্ৰাম আপুনি ফেচ কৰি আছে বা যি ষ্ট্ৰাগল আপোনাৰ জীৱনত চলি আছে, সেই ষ্ট্ৰাগলটো এদিন পাৰ হ'ব, সেই ফেজটো পাৰ হ'ব, কাৰণ জীৱন সদায় একেদৰেই নাথাকে। গতিকে আপোনাক লাগিব মাথো অকণমান ধৈৰ্য আৰু সহ্য। চ' ধৈৰ্য ধৰক, ফেচ কৰক, হাৰি নাযাব।